निज दलर विरुद्धे पुनर चांचल्यकर भाष्य प्रदान करिसे ज्येष्ठ बिजेपी नेता सत्यपाल मालिके। राज्यपाल जने बिजेपी शासित राज्य गोवार मुख्यमंत्री विरुद्धे दुर्नीतिर अभियोग तुलिसे। इंडिया टिभिर राजदीप सरदेसाईर सहिते हुआ एक आसुतिया साक्षात्कार अभियोग उत्थापित करे। दाबी करे जे मुख्यमंत्री प्रमोद सावंत व्यापक दुर्नीतित निमज्जित और राज्यखनर सकलो सरकारी कार्यकलापत दुर्नीति व्यापकभावे चलि आछे। उल्लेखযোগ্য যে বৰ্তমান মেঘালয়ৰ ৰাজ্যপাল সত্যপাল মালিকে 2019 চনৰ 3 নৱেম্বৰৰ পৰা 2020 চনৰ 18 আগষ্টলৈকে গোৱাৰ ৰাজ্যপালৰ দায়িত্বত আছিল। গোৱাৰ শাসনাধিষ্ঠ বিজেপি চৰকাৰৰ দুৰ্নীতিৰ প্ৰতিবাদ কৰাৰ বাবেই গোৱাৰ ৰাজ্যপাল পদৰ পৰা আঁতৰোৱা হৈছিল বুলি অভিযোগ উত্থাপন কৰে সত্যপাল মালিকে। ইয়াৰ পূৰ্বেও সত্যপাল মালিকে কেন্দ্ৰীয় চৰকাৰৰ কৃষি আইনৰ বিৰোধিতা কৰিছিল। ইণ্ডিয়া টিভিৰ সাক্ষাৎকাৰটোত তেওঁ কয় যে প্রতিবাদী কৃষকসকলৰ দাবী সম্পূৰ্ণ যুক্তি আছে। কৃষকসকলৰ দেশপ্ৰেমৰ ওপৰত প্ৰশ্ন উঠাটো তেওঁ অনুপযোগী বুলি কয়। তেওঁ কয় যে দেশৰ স্বাধীনতা আন্দোলনত কৃষকসকলৰ ব্যাপক ভূমিকা আছে। উল্লেখযোগ্য যে গোৱা বিধানসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান মাহ আৰু এনে সময়তে প্ৰাক্তন ৰাজ্যপালজনৰ এই অভিযোগে গোৱাৰ ৰাজনীতিত ধুমুহাৰ সৃষ্টি কৰিছে। গোৱাৰ ৰাজনীতিত শেহতীয়াকৈ প্ৰৱেশ ঘটা তৃণমূল কংগ্ৰেছে মুখ্যমন্ত্ৰী প্ৰমোদ সাৱন্তৰ পদত্যাগ দাবী কৰিছে। এই দাবীত আজি গোৱাৰ বৰ্তমানৰ ৰাজ্যপাল শ্ৰীধৰণ পিল্লাইৰ ওচৰত স্মাৰকপত্ৰ দাখিল কৰে তৃণমূলৰ এটা প্ৰতিনিধি দলে।